নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ অনলাইন হেল্পাৰ্চন ইউটিউব চেনেলটোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে NSP স্কলাৰশ্বিপ প্ৰি মেট্ৰিক বা পষ্ট মেট্ৰিক যিসকলে কৰিছিলে তেওঁলোকৰ টকাটো কিছুমানৰ সোমাইছে আৰু কিছুমানৰ সোমোৱা নাই। ৰিজনটো কি, আচলতে তেওঁলোকৰ মেৰিট হৈছেনে নাই, আপোনালোকে কেনেকৈ চেক কৰিব, ভিডিঅ'টো সকলো অভিষেক এইটো ভিডিঅ'ত জানিব পাৰিব। কেৱল আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আর যদি অনলাইন হেল্পাৰ্চন ইউটিউব চ্যানেলটো সাবস্ক্রাইব করা নাই, প্লিজ এতিয়াই সাবস্ক্রাইব করার লগতে বেল আইকনটো ক্লিক করে নোটিফিকেশনটো অন করব, যাতে যেতিয়াই যিবোৰ ভিডিও অনলাইন হেল্পাৰ্চন ইউটিউব চ্যানেলটোত আহে তার নোটিফিকেশন মই সকলোকে আগত আপোনালোকে পায়। তো প্রথমতে আপোনালোকক দেখুৱাম PFMS যেটো আছে এইটোত আপোনালোকৰ টকাটো সোমাইছে না নাই, এইটো আপোনালোকক ডিটেইলসটো দেখুৱাম। যদি তাতে নট ফাউণ্ড দেখুৱায় তেন্তে কিয় নট ফাউণ্ড দেখুৱাইছে এইটো আপোনালোকক দেখুৱাম। তো PFMS টেক NSP পেমেণ্ট যিটো অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰিলে নতুন এণ্টাৰফেচ খুলিব এনেকুৱা। আৰু এনে তো ইয়াতে এপ্লিকেশ্যন ID নম্বৰ আৰু ইয়াতে কেপচা যিটো আছে সেই কেপচাটো মই বহুৱাই লৈছোঁ। বহুৱাৰ পিছত চাৰ্জ বাটন যিটো আছে তাতে আপোনালোকে ক্লিক কৰিব। তো চাৰ্জ বাট ক্লিক কৰাৰ পাছত তলত আপোনালোকে দেখিবলৈ পাইছে নো ৰেকৰ্ডছ ফাউণ্ড। এই নো ৰেকৰ্ডছ ৰেকৰ্ড ফাউণ্ড যিটো আছে চাওক, ইয়াতে পেমেণ্ট নট ইনিটিয়েটেড ফৰ দ্য বেনিফিচিয়াৰী। তো এইটো কিয় দেখুৱাই আছে বহুতে প্ৰশ্ন কৰাৰ কাৰণে ভিডিঅ'টো বনালোঁ। তো এইটো আপোনালোকক দেখুৱাই আছোঁ কিয় কৰি আছে। তো এবাৰ আমি যাম NSPৰ যিটো অফিচিয়েলি ৱেবছাইট আছে, NSPৰ যিটো অফিচিয়েলি ৱেবছাইট আছে সেই NSPৰ অফিচিয়েলি ৱেবছাইটত যাম। তাৰপিছত নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল যিটো অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পাছত নতুন এটা এণ্টাৰফেচ খুলিব, অৰ্থাৎ নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ যিটো অফিচিয়েলি ৱেবছাইট আছে সেই অফিচিয়েলি ৱেবছাইটত আহি গৈছোঁ। ইয়াতে আপোনালোকে চাওক কেইবাটাও অপশ্যন দেখিবলৈ পাব। ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনৰ ওচৰত থকা লগইন যিটো বাটন আছে সেই লগইন বাটনত আপোনালোকে ফ্ৰেছত গৈ পিনে ক্লিক কৰি দিব। তো ফ্ৰেছত ক্লিক কৰাৰ পাছত নতুনকৈ এটা এণ্টাৰফেচ খুলিব, ইয়াতে আপোনালোকে লগইন কৰিব লাগিব। আপোনালোকৰ যিটো এপ্লিকেশ্যন ID আছে আৰু যিটো পাছৱৰ্ড আছে সেই পাছৱৰ্ড আৰু এপ্লিকেশ্যন ID দি লগইন কৰি ল'ব। অ'কে, তো ইয়াতে আপোনালোকে লগইন কৰিব লাগিব এপ্লিকেশ্যন ID আৰু ইয়াতে পাছৱৰ্ড আৰু কেপচাটো আপোনালোকে দি ল'ব। দিয়াৰ পিছত লগইন বাটন যিটো আছে সেই লগইন বাটনত আপোনালোকে ক্লিক কৰি দিব। তো লগইন বাটনত ক্লিক কৰাৰ পাছত নতুন এটা এণ্টাৰফেচ খুলিব, এইটো অৰ্থাৎ আপোনালোকৰ যিটো ID আছে সেইটো খোল খাব। ইয়াতে মফৰুজা পাৰ্বিন আপোনালোকে দেখিবলৈ পাইছে। চ' ইয়াতে ষ্টেটাছ যিটো আছে চেক ইয়ৰ ষ্টেটাছ যিটো আছে সেই চেক ষ্টেটাছত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত এপ্লিকেশ্যন ফাইনেল ভেৰিফাইড বাই দ্য ডিষ্ট্ৰিক্ট নডেল অফিচাৰ, অৰ্থাৎ এতিয়ালৈকে এইটো মেৰিট হোৱা নাই আৰু মেৰিট নোহোৱাৰ কাৰণে এই যিটো স্কলাৰশ্বিপৰ PFMS আছে সেই PFMSটো আপোনালোকে নট ফাউণ্ড বুলি দেখিবলৈ পাইছে। অৰ্থাৎ যেতিয়ালৈ মেৰিট নহয় সেইটো তেতিয়ালৈ এই যিটো পেমেণ্ট আছে সেই পেমেণ্টটো প্ৰচেছিং নেদে বা পেমেণ্টটো নাহে, অৰ্থাৎ সেইটো নট ফাউণ্ড বুলি বা ৰেকৰ্ড নট ফাউণ্ড দেখুৱাব, কাৰণ এইটো PFMSত ৰেজিষ্টাৰ হোৱা নাই। তো আপোনালোকে নিশ্চয় বুজি পালে যে কিয় অহা নাই। তো ভিডিওটো যদি ভাল পাইছে লাইক কৰিব, চেনেলটো সাবস্ক্রাইব নকৰিলে প্লিজ এতিয়াই সাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নোটিফিকেশনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্পাৰ্চন ইউটিউব চেনেলটোত আহে তাৰ নোটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনালোকে পায়। তো পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।